নমস্কাৰ সকলোকে স্বাগতম জনাইছো আৰু কেইটামান ক্ষণ মাত্ৰ দেশবাসী বহু অপেক্ষাৰ অন্তত আজি দিনটোত ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব আৰু সেইবাবেই দেশজুৰি আধ্যাত্মিকতাৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তত মই উপস্থিত আছো গণেশগুৰিৰ হনুমান মন্দিৰ প্ৰাংগণত। হনুমান মন্দিৰ প্ৰাংগণতো প্ৰাণ প্ৰতিষ্ঠা দিৱস যিহেতু আয়োজন কৰিছে আৰু আধ্যাত্মিকতাৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে। সমগ্ৰ পৰিৱেশ এই মুহূৰ্তত আপোনালোকক দেখুৱাৰ চেষ্টা কৰিছোঁ। ভক্তৰ সমাগম দেখিবলৈ পোৱা গৈছে, যজ্ঞ চলি আছে এই মুহূৰ্তত আৰু কেইবাটাও কাৰ্যসূচী হনুমান মন্দিৰ সমিতিয়ে গ্ৰহণ কৰিছে। কিছু দৃশ্যাংশ এই মুহূৰ্তত আপোনালোকক দেখুৱাৰ চেষ্টা কৰিছোঁ। এইদৰে ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা দিৱসক লৈ সমগ্ৰ দেশজুৰি আধ্যাত্মিকতাৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে। সমগ্ৰ দেশতে প্ৰাণ প্ৰতিষ্ঠা দিৱস আয়োজন কৰা হৈছে। সমান্তৰালকৈ গুৱাহাটী মহানগৰীৰ হনুমান মন্দিৰতো এই দিৱস উদযাপন কৰিছে। ভক্তৰ সমাগম দেখিবলৈ পোৱা গৈছে। এইদৰে যজ্ঞ চলি আছে আৰু কিছু সময় পাছতেই অযোধ্যাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ তেওঁলোকে ইয়াতে দেখুৱাব আৰু বিভিন্ন কাৰ্যসূচী তেওঁলোকে হাতত লৈছে। ঢোল বাদন, ওজাপালি আৰু বিভিন্ন সাংস্কৃতিক কাৰ্যসূচী হাতত লৈছে। উত্তৰ প্ৰদেশৰ পৰা এক সাংস্কৃতিক দল আহিব বুলি জানিব পৰা গৈছে। সাংস্কৃতিক দলটোৱে নৃত্য পৰিৱেশন কৰিব, লগতে সন্ধিয়া ভাগত বন্তি প্ৰজ্বলন কৰা হ'ব আৰু নিশা 10 বজাত নাগাৰা নাম পৰিৱেশন কৰিব এটা দলে। এইদৰেই বিভিন্ন ধৰণৰ কাৰ্যসূচী তেওঁলোকে হাতত লোৱা পৰিলক্ষিত হৈছে। এইদৰে সমগ্ৰ দেশৰ লগতে মহানগৰীৰ হনুমান মন্দিৰ প্ৰাংগণতো এইদৰে ৰাম মন্দিৰত যি প্ৰাণ প্ৰতিষ্ঠা দিৱস, সেই প্ৰাণ প্ৰতিষ্ঠা দিৱস আয়োজন কৰা পৰিলক্ষিত হৈছে। হনুমান মন্দিৰ প্ৰাংগণৰ পৰা মই বিদায় লৈছোঁ। ধন্যবাদ।